স্বাগতম জনাইছোঁ সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ আৰু লৈ আহিছোঁ আপোনালোকলৈ মই চিকেনৰ কাবাব ৰেচিপি এটা আশা কৰিছোঁ চাই খুবেই বেছি ভাল পাব আৰু আদৰি ল'ব বুলি আৰু এয়া মই চিকেন লৈ লৈছোঁ লগতে দিছোঁ দৈ আৰু ইয়াতে মোৰ মছলাখিনি এড কৰি যাম এতিয়া দিছোঁ গৰম মছলা আৰু জিৰা পাউদাৰ ইয়াতে দিছোঁ চিকেন মছলা ইয়াতে দিছোঁ পাঁচফোৰণ হয় গোটেইখিনি দি দিছোঁ আধা খুন্দা কৰি আৰু লগতে দিছোঁ আদা ৰচুনৰ পেষ্ট আৰু চয়া চচ দিছোঁ হোম মেড চয়া চচ সেইকাৰণে অলপ ৰংটো পাতল দেখিব পাৰে আৰু ইয়াতে দিছোঁ এচামুচ নেমু ৰস আৰু নিমখ দিছোঁ সোৱাদ অনুসৰি ইয়াতে দিছোঁ কাশ্মীৰী মিচ্চি পাউদাৰ যিটো কালাৰৰ বাবে দিছোঁ আৰু ইয়াতে দিম এতিয়া কৰ্ণফ্ল'ৰ আৰু কাবাব বনাবৰ বাবে কৰ্ণফ্ল'ৰটোৱে একেবাৰে খুব প্ৰয়োজনীয় বস্তু হয় এইটো কৰ্ণফ্ল'ৰ লাগিবই যিহেতু আৰু ইয়াতে দিছোঁ ময়দা আৰু এটা কণী দিম আৰু এইখিনি বস্তুৱেই আমাক লাগিব কাৰোবাৰ বনাবৰ বাবে আৰু খুব বেছি ভালকৈ এইখিনি এতিয়া মিক্স কৰি ল'ব লাগিব এইখিনি হাতে দি এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদি এতিয়ালৈকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব লাইক এটা কৰি দিব আৰু খুবেই বেছি টেষ্টি হয় খাবলৈ এয়া দেখিছেনে মছলাখিনি খুব ধুনীয়াকৈ মাংসৰ গাত লাগি গৈছে আৰু এইখিনি মই আধা ঘণ্টাৰ পৰা এঘণ্টাৰ ভিতৰত ৰেষ্ট দিম আৰু এক ঘণ্টা হোৱাৰ পিছত মই এতিয়া ফ্ৰাই কৰিবলৈ লৈছোঁ এইখিনি এখন চামুচে মই পুনৰ লৰাই লৈছোঁ এতিয়া এখন কেৰাহী গেছৰ ওপৰত বহাই দিছোঁ আৰু জুইটো একেবাৰে মিডিয়ামত লৈছোঁ তেলখিনি প্ৰথমে গৰম কৰি ল'ম তাৰপিছতে জুইটো কমাই দিম মিডিয়ামটো ল' ফ্লেমত ল'ম যিহেতু মাংসটো খুব ভালকৈ সিজিব লাগিব বেছি জুই দিলে বাঁহীটো ৰঙচুৱা হৈ দেই যাব ভিতৰটো নিসিজিব গতিকে কম জুইত তেলখিনি গৰম কৰি ফ্ৰাই কৰি থাকিব লাগিব এই ধৰণেই আৰু এই কাবাবটো খাবলৈ বহুত বেছি টেষ্টি হয় ল'ৰা ছোৱালীয়েতো খাবলৈ পালে ভালেই পায় আৰু আৰু আপোনালোকেটো বহুতে খায়েই বাৰু আৰু কোনে কোনে কাবাব খাই ভাল পায় কমেণ্ট কৰি জনাবচোন মই কিন্তু খুবেই বেছি ভাল পাওঁ কাবাব খাই আৰু এয়া এতিয়া দুই তিনিমানৰ দুই তিনি মিনিটমানৰ পাছতে ধুনীয়াকৈ একলটি সিজি যাব আৰু লগে লগে মাংসখিনি ফুলি আহিব ধুনীয়াকৈ মছলাখিনি এড কৰি দিয়া আছে যিহেতু আৰু এয়া তেলৰ পৰা ডাংখাই আহিব এয়া দেখিছেনে প্ৰায় ছয় সাত মিনিটমান ফ্ৰাই কৰাৰ পিছতে ধুনীয়াকৈ মাংস হৈ গ'ল মৰিয়েদি এইধৰণেই তেলত মই গোটেইখিনি মাংস ফ্ৰাই কৰি ল'ম এয়া যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গ আৰু আত্মীয় স্বৰ্জনৰ মাজত আৰু যিসকলে নতুনকৈ চাইছে মোৰ ভিডিঅ' তেনেহ'লে তেওঁলোকক এটা ৰিকুৱেষ্ট কৈছোঁ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকণটো প্ৰেছ কৰি দিব তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে ন'টিফিকেশ্যনত প্ৰথমেই পাই যাব এয়া এইখিনিও এইধৰণেই মই বনাই ল'ম আৰু ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈকে চাই মোক যিসকলে উৎসাহিত কৰিছে তেওঁলোকৰ বাবে মই বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আপোনালোকৰ মৰম বিচাৰোঁ যিহেতু মৰম দিব সদায়ে তেনেহ'লে আজিলৈ শুনো পুনৰ লগ পাম নতুন এটা ভিডিঅ'টোত তেতিয়ালৈ বাই বাই